কবিতা কাঞ্চনজঙ্ঘাৰ বুৰঞ্জী কবি জ্যোতিপ্ৰসাদ আগৰৱালা আবৃত্তি মন্দিতা মই কাঞ্চনজঙ্ঘা তুষাৰ শুভ্ৰশীৰ মই অভ্ৰভেদিনীৰ মোৰ ঝটা জৰি জৰি নিজৰে নিজৰি বই নিগৰি নিগৰি অবিৰল কলকল শৈলজা পয়োধৰা পীয়ুষ সলিলা সুৰধ্বনি গংগা প্ৰথমৰ প্ৰভাতৰ অৰুণৰ জ্যোতি অনন্নী জুৰি মোৰ আলোক নৃত্য কৰি বিয়পাই বিশ্বত ৰঞ্জন দুটি মোৰে আশে পাশে গাই কিন্নৰী বালিকাই আলোক বোধন মহাগীত সন্ধিয়াই সন্ধিয়াই বিলি বিদায় গানে দিগন্ত কৰে মুখৰিত উদয় আৰু অস্তৰ বৰ্ণ বৈচিত্ৰ্যৰ ছয়াময়া কাচোনেৰে কাছে প্ৰহেলিকাময়ী সমনাচে কুটজ কুসুমৰ লগে লগে লাখে লাখে মৃদু মৃদু কম্পিত সমীৰণ চন্দা শৈলবালা দলে কস্তুৰী কন্ধা অতীতৰো অতীতৰ যি মহা অতীতে বৰ্তমান ভেদি ভৱিষ্যতলৈ যায় মোৰে জুহালত বহি বুৰঞ্জীৰ পাত লুটিয়াই ভৱিষ্যতৰ কথা কয় কল্পনালংঘা বহি শুনো মই কাঞ্চনজঙ্ঘা ভাৰতবৰ্ষ দেখি শুনি জাগে মোৰ বিষাদতো হৰ্ষ প্ৰকৃতিৰ অভিনয় মানৱী পুতলা আহিল উঠিল গ'ল পাতি পাতি বিচিত্ৰ মেলা হাঁহি আৰু কান্দোনৰ নৱ নৱ খেলা ৰূপান্তৰে দি আহি বৰণ সলাই হাঁহি মানৱীয়ে নাচে এই ভাৰতৰ মঞ্চত যুগ কাল বাজনাৰে কৰি লয় সংগত পিন্ধি পিন্ধি সভ্যতাৰ নতুন মেখেলা নাচি নাচি উৰুৱাই সোণোৱালী ধূলা সেই ধূলিৰেই ঢাক খাই ধূলিতেই জহি যায় পুৰণি ভংগা পুনু ধূলিৰেই পৰা ৰূপ লৈ জাগে এক নৱযুগংগা অহৰহ আছে বৈ সুৰধ্বনি গংগা ময়ো উদাসী আছোঁ কাঞ্চনজঙ্ঘা দুগ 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 ডম্বৰু বাজে মোৰে চোতালতে নিতে ত্যম্বক নাচে বাজে ৰুদ্ৰতাল নাচে মহাকাল অভিনৱ তাণ্ডৱ বিবধ বিহংগ উলংগ বিলংগ মুদ্ৰাত জ্বলি উঠে সৃষ্টিৰ ইংগিত ডম্বৰুত বাজি উঠে প্ৰলয়ৰ সংগীত নয়নৰ দৃষ্টিত আলোক বৃষ্টি মানৱৰ কল্পনাত সেই জ্যোতি প্ৰপাতত গজি উঠে যুগে যুগে অভিনৱ কৃষ্টি ডুব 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 ডম্বৰু বাজে সৃষ্টি সৃষ্টি বুলি মহাকালে নাচে সৃষ্টিয়েই আদি সৃষ্টিয়েই অনাদি সৃষ্টিৰ চক্ৰ মন্থিত কৰি ঘূৰে প্ৰলয়ৰ তক্ৰ সৃষ্টিহে সৃষ্টি চলে অহোৰাত্ৰি প্ৰলয়েই সৃষ্টিৰ যুগে যুগে মাতৃ জীৱন জীৱন মাথো অনন্ত জীৱন স্ফুৰণ স্ফুৰণ মাথো অনন্ত স্ফুৰণ ঘূৰণ ঘূৰণ মাথো অনন্ত ঘূৰণ মৰণেই আনি দিয়ে মহাসঞ্জীৱন ধ্বংস ধ্বংস ক'ত ধ্বংস যে নাই ধ্বংসতে সৃষ্টিয়ে পাতনি পেলাই ঘূৰ প্ৰলয়ৰ তৰাংগাঘাতত জলত ঘৰখনত সৃষ্টিৰ বিদ্যুৎ ইংগিত জাগে সৃষ্টিৰ মেঘৰাগে সুগভীৰ গাজনি গাজে
সৃষ্টি সৃষ্টি বুলি দুগ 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 ডম্বৰু বাজে চৰাচৰ সৃষ্টি অমৃত সংঘা শুভ্ৰ কেশীময় কাঞ্চনজঙ্ঘা। ধন্যবাদ।